এভৰিৱান ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মোৰ ইউটিউবৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি মই নতুন এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ বাবে সাৰাৰা কুৰ্তি সেটৰ প্লেটৱালা আহক আজি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে মই লিনেন কাপোৰটোৰ তলত ফেব্ৰিক কাপোৰটো পাৰি লৈছো তাৰ পিছত মই লিনেন কাপোৰটো জুখত মই কাটি লম আৰু মই এটো কুৰ্তি সাইজটো 32 সাইজত কাটিছো Front part to kati loa hoi gol etia moi back part to katibole start kori The smallest rock can have a hand at sculpting worlds. Asteroid. etia moi hator kapur tur jukhot moi linen kapur to kati lom হাতৰ তল অংশ দেখিছে এটো উকা হৈ থাকিব মই ইয়াৰে কাপোৰ অকমান লগাই হাতৰ এই উকা ঠাইখিনি কমপ্লিট কৰি দিম প্ৰথমতে মই হাতৰ কাপোৰৰ পৰা সিলাই ষ্টাৰ্ট কৰিছো হাতৰ কাপোৰটো লিনেন কাপোৰৰ লগত জইন লগাই দিয়া হ'ল এতিয়া মই যিখিনি ঠাই উকা হৈছিলে তাত কাপোৰ লগাব কাৰণে প্ৰথমতে সিলাই কৰি লৈছো এনেকৈ তাৰ পিছত মই এটো জইন লগাই দিম চাব পাৰে মোৰ সিলাই কমপ্লিট হৈ গল হাতৰ কাপোৰটো জইন লগোৱা এতিয়া মই মেইন ফেব্ৰিকৰ লগত লিনেন কাপোৰটো বেক পাৰ্টটো ষ্টাৰ্ট কৰিছো সিলাবলৈ বেক পাৰ্টটো লিনেন কাপোৰৰ লগত ফিক্স কৰি সিলাই দিয়া হ'ল এতিয়া যিখিনি ঠাই এক্সট্ৰা ৰৈ আছে এটো কাটি দিয়া হ'ব কুৰ্তিটোৰ নেক ডিজাইনটো মই সুইট হাৰ্ট নেকত ৰাখিছো Our whole existence rests on the edge of this delicate balance between creation and chaos. বেক পাৰ্টটো কমপ্লিট হৈ গল এতিয়া 9 ইঞ্চত মই আকৌ এনেকৈ সিলাই লগাই দিম বেক পাৰ্টৰ সম্পূৰ্ণ সিলাই কৰা হৈ গল এতিয়া মই ফ্ৰন্ট পাৰ্টৰ সিলাই আৰম্ভ কৰিম আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লব মই যিমান পাৰো আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ লৈ আহিবলৈ চেষ্টা কৰিছো লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশন পাই যাব Messages reminding us that even the smallest rock can have a hand at sculpting worlds. Asteroid. ফ্ৰন্ট পাৰ্টটো কমপ্লিট হৈ গল সিলোৱা এতিয়া হাতৰ কাপোৰটো জইন লগাই সিলাই দিয়া হ'ব ফাইনালি হাতৰ কাপোৰটো জইন লগোৱা হৈ গল এতিয়া ফ্ৰন্ট পাৰ্ট আৰু বেক পাৰ্টটো জইন লগাই সিলাই দিম
messengers reminding us that even the smallest rock can have a hand at sculpting worlds. Asteroid. ফাইনালি কমপ্লিট হৈ গ'ল কুৰ্তিটো চিলোৱা আজিৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শেয়াৰ কৰি দিব